এদেছো গুহাই ডাবনাই গলা নিব গৈ আছো বলক ভিডিওটো আৰম্ভ কৰো গৈ আছো মানে ডাবখিনি পাই লৈ আহিলো মোৰ ঘৰ পদূলিতে আহিছে না নাই ৰাস্তাও কাম চলি আছে আৰু নদীৰ পানী মানে শুকাইছে দিয়ক মানে কি বংশ যেতিয়া শুকাই থাকিব তেতিয়া আমাৰ টেনশ্যন নাথাকে গতিকে বংশ যিহেতু শুকাই আছে আৰু নদীৰ পানী শুকাই আছে যিখিনি সময় সমল বাৰু আৰু ফটফৰপৰা ডাইভাৰ্টল পানী শুকাইছে আমাৰ ঘৰৰ পৰা প্ৰায় 2 কিলোমিটাৰমান বাট আহিলোঁ গুচি আৰু মানে কৈছোঁ নহয় যি ভয়ানক জেগা আৰু সেই ঠাইত মানে চাৰিচুকীয়াহে লাগে নিয়মতে এনেকুৱা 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 এখন চাৰিচুকীয়াহে লাগে গতিকে উপায় নাই মানুহে তেও বুজি নাপায় যে কিমান কষ্ট কৰি ডাবকেইটা লৈ যাওঁ আৰু তথাপিও মানে বজাৰত মানে দাম দৰ মাৰি থাকিব দাদা ইমান টকা লওক দাদা ইমান টকা লওক কেনেকৈ দিব পাৰিহে ইমান কষ্ট আৰু পাৰাটো কষ্ট আৰু তাতে নিজে যদি গছত উঠিব নাজানিলোঁ হয় তেতিয়াহ'লে আৰু দিগদাৰ আছিল মানে কি গছত আছে ফল কিন্তু আপুনি চাই থাকোঁতে দিন যাব গতিকে ঈশ্বৰ কৃপাত সেইখিনি জ্ঞান বা সেইখিনি বিদ্যা আছে কাৰণে আজি কোনো মানুহক মানে গছ উঠিবৰ কাৰণে তেল মাৰিবলগীয়া নহয় চব ইমান ডেঞ্জাৰ ৰাস্তাতে যাব লাগিব সেইখিনি যে মিলি থৈ দিছে সেইখিনি দি যায় নাই পানী শুকাইছে মই অলপ আগতে কৈয়ে গৈছিলোঁ পানী শুকাইছে বুলি এইটো এটা ভাল মানে ভাল খবৰ পানী শুকাইছে বহুতখিনি শুকাইছে কিন্তু আগতে আকৌ এনেকৈ পানী বাঢ়িলে তো যেনেকৈ পানী বাঢ়ে তেনেকৈ মাছো আহে কিন্তু এবাৰ নাই কিন্তু একদম মানে আজি প্ৰায় বহুত কেইটামান বহুত বছৰমান হৈছে মানে পানী আহে কিন্তু মাছ নাহে এনেকৈ গৈয়ে যাই থাকিব লাহে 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 তথাপিও চাৰিচকীয়া হোৱা হয় হাই বহুত ভয়ানক ৰাস্তা তাতে টমটমটো অলপতে পাল্টি মাৰিব খোজে গতিকে বহুত ৰিক্সত চলাই কৰি থাকিব লাগে আশীৰ্বাদ কৰিব আপোনালোকে যে চাৰিচকীয়া এখন ল'ব পাৰিম বুলি মই য'ত ডাব নাৰিকলখিনি পাৰি থৈ গৈছিলোঁ লাহে লাহে আহি আহি পাই গ'লোঁ আহি সেইখিনি সেইখিনি আছিলে নাৰিকলখিনি এইখিনি এতিয়া চাফা চুফা কৰি গাড়ীত ভৰাই ল'ম আৰু এয়া যিহেতু খেতি কৰিছিলে আৰু খেতি চপাই থকা কিমান কষ্ট চাওকচোন একদম এইফালে খেৰ মেলা এইফালে ধান মেলা মানে কি বড়ো খেতিত অলপ কষ্ট আছেই হয়নে এইফালে বৰষুণ অহা এইফালে কিবা অহা আমিও মানে আগতে কৈছিলোঁ নহয় বড়ো খেতি বহুত কষ্ট আছে আৰু মই এতিয়া এই ডাবখিনি ধুনীয়াকৈ চাফা চুফা কৰি টমটমত উঠাই ল'ম ধুনীয়াকৈ এইবিলাকবিলাক নালাগে সেইবিলাক চাফা কৰি ল'ব লাগিব চাফা কৰি ল'লে নাৰিকলকেইটা দেখাত ভাল লাগে সেইকেইটা অলপ চাফা কৰি দিব লাগে ৰ'দত পৰি পাই থৈ গ'লোঁ হয় ৰ'দত পৰি আছে মানে বিৰাট বেয়া লাগিছে আৰু এইবিলাক ধুনীয়া জ্বলেতো বুজিছে মালিকজন হৈছে এইজন আৰু তেখেতৰ আচল ঘৰ আছিলে ভোৰা গাঁও আৰু ইয়াতে 2000 চনত মানে মাটি কিনি ইয়াতে ধুনীয়াকৈ আছে আৰু এখন গাঁও সতপুৰ গাঁও বুলি কয় এতিয়া সতপুৰ গাঁও নিবাসী হৈ আছে তেওঁ গতিকে এই মাটিখিনি কিন্তু কিবা এটা ভাল আছে এতিয়া দাদা ভোৰা গাঁও যে আপোনালোকে আছিলে ভোৰা গাঁৱত এনেকুৱা নাৰিকলে হয়নে তাতো চাইজটো তাতো তাৰ মাটিটো এনেকুৱাই হয়
কিন্তু এই এই মাটিখিনি যিখিনি মাটি এইখিনি মাটি এই মাটিখিনি কিন্তু কিবা এটা আছে আপোনাৰ যিকোনো বস্তু আপোনাৰ ৰোগ মানে নেমুৱে হওক বা নাৰিকলৰ পুলিয়ে হওক তামোলে হওক মানে কি ফলবিলাক অলপ ভাল দিয়ে কিন্তু মাটিটো অলপ কিবা এটা মানে পলক আছে চাগে এই মাটিখিনি আৰু বৰ দিন হওক এতিয়া মই নাৰিকলখিনি ধুনীয়াকৈ চাফা চুফা কৰি ল'লোঁ আৰু গন্তি কৰি ধুনীয়াকৈ টমটমত ভৰাই ল'ম আৰু ভৰাই লৈ দাদাক ধুনীয়াকৈ পইচা পাতি দি গৈ যামগৈ আৰু ধুনীয়াকৈ একদম লোড দিলোঁ আৰু লোড দি এতিয়া খুৰাৰ লগত হিচাপ পত্ৰ কৰি গৈ থাকিম বোলো যাটো তাব লাগিছিল হেই দোস্ত মই ধুনীয়াকৈ খুৰাৰ লগত হিচাপ পত্ৰ কৰি আহি গ'লোঁ পইচা পাতি দি গৈ কিন্তু কথা এটা হ'ল কি মানে দামেই নিদিয়ে গম পাইছে মই আগত কৈছোঁৱে গতিকে মানে মোৰ এশ টকা এটা কমাই লওক কমচে কম নাই নলয় একদম নামানেই তাৰপিছত বাৰু যেনেকৈ নহওক দি থৈ আহিলোঁ আৰু এতিয়া ভতিজাক লৈ আহিছিলোঁ মই সেই আপটো ঠেলিবৰ কাৰণে গতিকে সি এতিয়া গাড়ীখনতো উঠিবৰ কাৰণে ভয় কৰিছে খোজকাঢ়ি গাড়ী মানে গৈ আছে আগে আগে পোৱালি হেই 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 চাইছোঁ আৰু একদম আপটো মানে কি আপটো আপটোত মানে বেছি ভয় লাগে যদি ধুনীয়া প্লেনো যদি হৈ থাকিলে হয় তেতিয়া ইমান ভয় নালাগে সেইবিলাকো মেলি থৈ দিছে ধৰিবও নোৱাৰি অ দা দাদা অকণমান মোৰ টমটমখন ঠেলি দিয়ক নাই সেই আপটো আহক মানে মানুহজনক কৈছিলোঁ অলপ মানে কথা ক'ব নোৱাৰে তথাপিও কৈছোঁ এতিয়া বুজি পাইছে চাগে দুজনমান হ'লে নাই বুজি পোৱা অহাই নাই সেই আপটো আহি আহি পাইছোঁ আহি সেই আপটোৱে মানে অলপ তাতে সেইবিলাকো মানে মেলি থ'লে দিম নে পিক আপ ল'ম আপটো উঠাবৰ কাৰণে ৰেডি হৈছোঁ জয় শ্ৰীৰাম জয় শ্ৰীৰাম মানে কি যিমানখিনি এক্সেল এটা আছিলে গোটেইখিনি দি দিছোঁ এই এপটোৱে মানে বহুতখিনি মানে ফ্ৰণ্টে হৈ আছিলে যি নহওক আমি প্ৰতিজাই আৰু মই ধুনীয়াকৈ উঠাই দিলোঁ গতিকে এই পিক আপ আছে না বাচ্চা গাড়ী ৰিক্সা মানে মই সেইটো আপত বহুত মই টমটম দেখিছোঁ মানে ৰৈ যায় পাঁচটা ছটা মানুহে ঠেলি দিয়ে অ মালিক ক'ত যাব মাংস আনিব মাংস আনিব যায়নে মানে তেওঁ দোকান এইখন ফুড মানে ইভিনিঙত খোলে আহি আহি চিচিপুলক ৰাস্তা পাই গ'লোঁ আহি আহি ঘৰ পালোঁ আহি দিয়ক আৰু মই আপোনালোকক আজি দেখুৱালোঁ ক'ৰ পৰা দাপ আনিলোঁ কেনেকৈ আনিলোঁ কেনেকুৱা গাঁৱত গ'লোঁ কেনেকুৱা ৰাস্তাত গ'লোঁ সেইখিনিকে আপোনালোকক দেখুৱালোঁ গতিকে এতিয়া আহি মই ঘৰ পাইছোঁ আহি ঘৰ পাই ভাতকেইটামান খাই ওলাই যামগৈ জাগিত আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম নতুন ভিডিঅ'লৈ বাই বাই